নমস্কাৰ, কি খবৰ? আশা কৰিছোঁ সকলোৰে ভাল আৰু মোৰো ভাল। এইটো হ'ল মোৰ নতুন নিউ ব্লগ হয়, মানে লং ব্লগ। গতিকে সকলোৱে মৰম দিব আৰু আশীৰ্বাদ কৰিব বুলি আশা ৰাখিছোঁ। আৰু তাৰ প্ৰথমতে কওঁ যে মোৰ ভিডিঅ'টো যদি চাই আপোনালোকৰ ভাল লাগে, লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু মোৰ ভিডিঅ'টো কৰোঁতে যদি কিবা ভুলো হৈছে আপোনালোকে মোক প্লিজ কমেণ্টত জনাব, মই ভাল কৰিবলৈ চেষ্টা কৰিম। আৰু বাৰু বহুত কথা ক'লোঁ আপোনালোকক। আজি আমি দুপৰীয়া কি খাম তাকেইতো গমেই পাইছে ভিডিঅ'টো চাই, কি খাম চাগে আজি কচু টেঙা খাম। গতিকে কচু টেঙা আমাৰ বাবে খুব ভাল হয়, কাৰণ কিয় টেঙা খাব লাগে মানুহে, পেটৰ কাৰণে বহুতেই ভাল হয়। যিহেতু ইয়াত কোনো ধৰণৰ মছলা বেছি নাথাকে, গতিকে খাব লাগে। গৰমৰ দিনত মানে সপ্তাহত এবাৰ হ'লেও টেঙা, খাৰ এইবিলাক বস্তু খাব লাগে, কাৰণ কিয় এইবোৰ বস্তু আমাক কোনো ধৰণৰ অসুবিধা নকৰে। গতিকে এইবোৰ খালে আমাৰ খুবেই ভাল। সেয়েহে সেইবুলি ভাবিয়ে মই এয়া কচু টেঙা বনাবৰ কাৰণে ৰেডি কৰি আছোঁ। কচু টেঙা বৰ বিশেষ একো ধৰণৰ বস্তু দি বনোৱা নাই। কণ বিলাহী, দালি কেইটামান আৰু কচু আৰু নহৰু কেইফুটমান দি দিছোঁ। আৰু এইখিনি বইলিং হোৱাৰ পাছতেই মই তেল মাৰি দিছোঁ। বাছ মোৰ কচু টেঙা ৰেডি। আৰু তাৰ লগতো জানি কচু টেঙাৰ লগত কি খালে ভাল লাগিব আপোনালোকেও জানে বা মই হ'লেও জানো। গতিকে আলু দুটামান বইল কৰি থলোঁ আৰু সেয়া পিটিকা বনালোঁ। তেনেকৈ আমি আজিৰ দিনটো ভাত সাজ খালোঁ। তাৰপিছতে দিনটো দুপৰীয়া যোগাৰ কৰি মেলি লৈ ছোৱালী গা ধুবলৈ হ'ল। ছোৱালীয়ে ক'লে মা ব'লা গা ধুওঁগৈ। মই বোলো ব'লা গা ধুবলৈ যাওঁ বুলি কওঁতে তাই একদম মানে চাবোনৰ কেছ হাতত লৈ মেলি একদম গা ধুবলৈ দেখিছেনে ৰাইজ, একদম গা ধুবলৈ পূৰা নিজে নিজে পানী ঢালি আছে। তাৰপিছতে মই বোলো দিয়া ময়ে ধুৱাই দিওঁ। তাই বোলে না নালাগে দেই ধুৱাবলৈ। তাৰপিছত মই বোলো একো নহয় দিয়া, মই ধুৱাই দিম তোমাক ভালকৈ ধুনীয়াকৈ। তাই তথাপি নিদিয়ে, কিন্তু কি ক'ব, কান্দুৱাই কটুৱাই মই গা ধুৱাই দিলোঁ আৰু এয়া দেখিছেনে বইলিং আলু। মই কৈছিলোঁ নহয় টেঙাৰ লগত কি খালে ভাল লাগিব, আলু পিটিকা খালেইতো ভাল লাগিব ন। গতিকে সেই বুলি ভাবিয়ে আলু বইলিং কৰি থোৱাখিনি এয়া পিটিকা কৰি ল'লোঁ আৰু লগতে অলপমান সৰিয়হৰ তেল দিলোঁ আৰু এয়া খাবলৈ ৰেডি কৰি লৈছোঁ। কাঢ়ি উলিয়াই ল'লোঁ, ভাত দিলোঁ, আলু গুটি ভৰ্তা দিলোঁ আৰু টেঙা দালি ঢালি ল'লোঁ আৰু ধুনীয়াকৈ দুপৰীয়া সাজ আমি খালোঁ। ভাল লাগিলে, বহুতেই ভাল লাগিলে। আৰু আপোনালোকেও যদি বহুতেই টেঙা তৰকাৰী খায়, কিন্তু বহুতেই নাখায়, গাঁৱলীয়া বস্তু বহুতেই বেয়া পায়, কিন্তু খাব, বহুত ভাল হয় পেটৰ কাৰণে। আৰু এয়া খাই মেলি তামোল এখন খাই আকৌ আবেলি সময়ত এপাক আমি ওলাই গ'লোঁ ছোৱালীয়ে মই। ওলাই যাওঁতে ৰাস্তাত আহি গ'ল ফুচকাৰ বেপাৰী। গতিকে ফুচকাৰ বেপাৰীটো দেখি আকৌ তাইক ফুচকা লগা হ'ল। মই বোলো ব'লা খোৱা যদিও দিবতো লাগিবই, নে কি কয়, ল'ৰা ছোৱালীৰ ডিমাণ্ড আৰু মই নামানাকেতো নোৱাৰি। গতিকে ময়ো খালোঁ, তাইকো খোৱালোঁ। তাৰপাছতে আকৌ ফুচকা খাই আকৌ আমাৰ আকৌ ছোৱালী মানুহৰ, মাইকী মানুহৰ বিশেষকৈ এটা নিয়ম আছে ন, টেঙা পানী অলপ খালীকৈ খোৱা। তাৰপিছতে টেঙা পানী অলপ খুজি বেপাৰীটো বোলো দাদা অলপ দিয়ক টেঙা পানী। তেওঁ মোক দিলে আৰু মই খাই মেলি আকৌ পাৰ হৈ গুচি গ'লোঁ। তাৰপিছতে গৈ থাকোঁতে দেখিলেনে ৰাইজ, এইটো মৰা বাদুলি এটা দেখা পালোঁ। তাকো বোলো তুলি থওঁ আপোনালোককো দেখাওঁ। তাৰপাছত সেয়া কালি দিনটো গুচি গ'ল ৰাইজ। আৰু এয়া হ'ল আজিৰ দিনটো। এয়া আজিৰ দিনত ল'লোঁ আকৌ দুপৰীয়া সাজৰ কাৰণে মাছ। আজি ভাবিলোঁ মাছনো কিহেৰে খাম, ভাবিলোঁ মাছ ফ্ৰাই কৰা যাওক। আকৌ মাছখিনি লোৱাৰ লগতে আকৌ কণী অলপো আহিছিল দেই, কণীখিনিও বোলো কিবা এটা কৰিম আৰু। তাৰপিছতে এয়া মাছখিনি ভাজি ফ্ৰাই কৰি ল'লোঁ। তাৰপিছতে কৈছিলোঁ নহয় কণী অলপ আহিছিল বুলি, এই কণীখিনি আকৌ ভাবিলোঁ ফুলৰি দুটাকে বনোৱা যাওক। সেইবুলি ভাবি সকলোখিনি বস্তু যোগাৰ কৰি মেলি ল'লোঁ। আৰু ফুলৰিখিনি বনাবলৈ বৰ বিশেষ বস্তু ব্যৱহাৰ কৰা নাই, অলপমান পিঁয়াজ, নহৰু, আদা আৰু নৰসিংহ পাত কেইটামান। এয়া দেখিছে সকলো বস্তু কৰি মেলি তেলতে এৰি দিলোঁ ফুলৰিকেইটা। আৰু ফুলৰি দাদাকেইটাক হ'বলৈ দি মই অলপ আঁতৰি গ'লোঁ। তাৰপাছতে দেখিছোঁ ভাবিছিলোঁ নহ'ব চাগে ফুলৰি এৰি যাব, কিন্তু নহয়, ভালেই হৈছেতো, কালাৰটোও ধুনীয়া হৈছে। তাৰপিছত বোলো খাবলৈ বা কেনে হয়। তাৰপাছতে ৰ'ব ৰাইজ, খাই কেনেকুৱা লাগে বাৰু গমটো পোৱাই নাই, কিন্তু এয়া হ'বলৈ দিলোঁ। হৈ আছে বৰ্তমান, দুটা হৈছেহে, যিহেতু কেইটামান হ'ব লাগিব, তাৰপাছতে টেষ্ট কৰিব পাৰিম নে কি কয়। এয়া হৈ আছে আৰু চাই যাওক কেনেকুৱা হয়, কি হয় ভিডিঅ'টো। আৰু আকৌ এবাৰ আপোনালোকক কৈছোঁ দেই, ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব প্লিজ। সৰু চেনেল আপোনালোকে আগবঢ়াই দিব। আৰু এয়া দেখিছেনে একদম কি ধুনীয়া হৈছে কালাৰটো, চাওকচোন। দেখিয়ে খাওঁ খাওঁ লগা নাইনে বাৰু আপোনালোকৰ? মোৰ কিন্তু দেখোঁতেই জিভা পানী পৰি গৈছে। কি ক'ব আৰু, আমি খাদ্যভোজী প্ৰাণী যে, গতিকে খাদ্য দেখিলে ৰখিবই নোৱাৰোঁ। গতিকে এয়া দেখিছে কিমান ধুনীয়া হৈছে কালাৰটো, দেখি মানে এটা খাই দিওঁ লাগিছে আৰু ৰখিব নোৱাৰি ৰাইজ। আপোনালোকক নেদেখুৱাই খাই দিব Valleys below, filled with whispers of love. On this road, every seed took the light. গতিকে খানা আমাৰ ৰেডি, আজিলৈ খাওঁ। আৰু আজিলৈ ভিডিঅ'টো ইমানেই, বাই।